আসসালামু আলাইকুম। নওয়াজান কুক এন ব্লগসলৈ পুনৰবাৰ আদৰণি জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আলহামদুলিল্লাহ আমিও ভালে আছোঁ। আৰু লগতে সকলোকে ঈদৰ শুভেচ্ছা থাকিল, ঈদ মোবাৰক। আজি যিহেতু ঈদৰ দিন গৈছে, এতিয়া ৰাতি 8টা বাজিছে, সকলোৰে বহুত মন গৈছিলে পানীপুৰি খাবলৈ। পানীপুৰি বেচা ল'ৰাজন ঘৰ পালেগৈ তেতিয়া ফোন মাৰিছিলে। সি কৈছে মই আহি ঘৰ পালোহি, এতিয়া নেযাওঁ। তথাপিও মানে তাক বহুত জোৰ কৰি মাতি অনা হৈছে আৰু সকলোৱে খাইছে। চাওক কিমান উৎপাত সিহঁতৰ খাবলৈ। সৰু পাৰ্টিয়ে খোৱা শেষ, এতিয়া ডাঙৰ পাৰ্টিয়ে খাব, সেইকাৰণে জ্বলা আৰু দিবলৈ কৈ আছে। আমার বাইক পড়ে দিব।